মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি তোমালোকৰ দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথি তোমালোকৰ দুখন আছিলে নহয়। এখন আছিলে ইংৰাজী ফাৰ্ষ্ট ফ্লাইট আৰু 2 নম্বৰখন আছিলে তোমালোকৰ যিখনৰ নাম আছিলে কি ফুটপ্ৰিণ্টছ উইদাউট ফিট। ছাপ্লিমেণ্টাৰী যিখন ৰিডাৰ, সেইখনৰ আজি তাৰে এটা খুব সুন্দৰ এটা পাঠ, তোমালোকৰ এটা গল্প এটা আজি আমি পঢ়িম। সেই গল্পটোৰ নাম, ষ্টৰিটোৰ নাম কি ফুটপ্ৰিণ্টছ উইদাউট ফিট। তাৰমানে কি ভৰি নথকাকৈ, ভৰি চিনি পোৱা নহয়, মানুহৰ খোজ কঢ়া ভৰি, ভৰিকেইটা দেখা নাযায়, কিন্তু তাৰ ফুটপ্ৰিণ্টছ ভৰিৰ ছাপটো কিন্তু দেখা গৈছিলে। তাৰ ওপৰত এটা খুব সুন্দৰ তোমালোকক এটা ষ্টৰি দিছে, আৰু ষ্টৰিটোৰ লেখক হৈছে ইংলেণ্ডৰ এজন ব্যক্তি, বিশ্ববিখ্যাত লেখক। তেওঁৰ নাম আছিলে কি H.G. ৱেলছ, আৰু তেওঁৰ সম্পূৰ্ণ নামটো হৈছে হাৰ্বাৰ্ট জৰ্জ ৱেলছ। তেওঁ বহুত ধুনীয়া ধুনীয়া 50খনতকৈ বেছি তেওঁ উপন্যাস লিখিছিলে, আৰু 12টাতকৈ বেছি তেওঁ কি কৰিছিলে এনেকুৱা চুটি গল্প লিখিছিলে। গোটেই বিশ্বই তেওঁক চিনি পায়। আজি আমি তেওঁৰ এই গল্পটো পঢ়িম। ইয়াত কি কৈছে চোৱা, কেন এ মেন বিকেম ইনভিজিবল? এজন মানুহ অদৃশ্য হ'ব পাৰেনে? অদৃশ্য কি, ধৰা মই তোমালোকৰ আগত ৰখি আছোঁ, মই তোমালোকৰ চকুৰ আগতে নাইকিয়া হৈ গৈছোঁ, বা এজন মানুহ নিজকে মানুহ এজনে নাইকিয়া কৰি দিব পাৰে নেকি? দিছ ইজ দ্য ষ্টৰি অফ এ চাইণ্টিষ্ট। এইটো এটা এজন বিজ্ঞানীৰ এটা গল্প হয়। হু ডিস্কভাৰ, যিজনে আৱিষ্কাৰ কৰিছিলে হাউ টু মেক হিমছেল্ফ ইনভিজিবল, কেনেকৈ নিজকে মানুহে কি কৰিব পাৰে, ইনভিজিবল কি অদৃশ্য কৰিব পাৰে, নাইকিয়া হৈ যাব পাৰে মানুহে কেনেকৈ। ডাজ হি ইউজ, আৰু তেওঁ যিটো ব্যৱহাৰ কৰিছিলে, সেই যে তেওঁ আৱিষ্কাৰটো, তেওঁ যে নিজকে ইনভিজিবল কৰিব পাৰে, ডাজ হি ইউজ অৰ মিছ ইউজ হিজ ডিস্কভাৰী, তেওঁ নিজৰ যিটো আৱিষ্কাৰ সেইটোক তেওঁ ভালদৰে ব্যৱহাৰ কৰিছিলে নে বেয়া কামত ব্যৱহাৰ কৰিছিলে। আজি আমি তাৰ বিষয়ে পঢ়িম দেই। দুটা ভৰিৰ ছাপ দেখিছে, তাকো বোকা লগা ভৰি দুটাৰ ছাপ দেখিছে, আৰু সিহঁতে কিন্তু মানুহ দেখা নাই। গতিকে সৰু ল'ৰা দুটা বৰ আচৰিত হৈ গৈছে হ'ল। এজ দে গেষ্ট, আৰু সিহঁতে বহুত দেৰি তলকা মাৰি চাইছে, সিহঁতে কি বহুত দেৰিলৈকে চাইছে, ক'ৰ পৰা আহিছে, কি হৈছে, আ ৰিমাৰ্কেবল চাইট মেড দেয়াৰ আইজ। আৰু কৈছে যে এই ৰিমাৰ্কেবল চাইট কি, যিটো সিহঁতি ধৰা ভৰিৰ খোজকেইটা দেখিছে, সিহঁতে কি দেখিলে, এনেকৈ চকুৰে চাই আছে। এজ দে গেজ, আৰু সিহঁতে যেতিয়া খুব বেছি লক্ষ্য কৰিলে, এটা সিহঁতি চাবলগীয়া এটা দৃশ্য দেখিলে দেই, যিটো সিহঁতৰ চকুৰে দেখা পালে। আ ফ্ৰেছ ফুটমাৰ্ক এপিয়াৰ্ড ফ্ৰম নাওৱেৰ। তাৰমানে তোমালোকে বুজি লোৱা, এজ দে গেজ, যেতিয়া সিহঁতে কি কৰিলে, বেছিকৈ লক্ষ্য কৰিব ধৰিলে, খুব বেছি লাগি ক'ৰ পৰা আহিছে বুলি তধা লাগি চাব ধৰিলে। আৰু ৰিমাৰ্কেবল চাইট মেড দেয়াৰ আইজ, এটা খুব লক্ষ্য কৰিবলগীয়া দৃশ্য সিহঁতৰ চকুৰ আগত আহিলে। কি লক্ষ্য কৰিবলগীয়া বস্তু চোৱা, আ ফ্ৰেছ ফুটমাৰ্ক এপিয়াৰ্ড ফ্ৰম নাওৱেৰ, ক'ৰবাৰ পৰা সিহঁতৰ কি হ'ল, ইমান দেৰি সিহঁতে আগৰ পৰা বনি থকা বনাই থোৱা অকণমান আগৰ পৰা বনাই থোৱা ফুট ষ্টেপ কি ভৰিৰ চাপকেইটা দেখিলে। এতিয়া সিহঁতে লগে লগে দেখিলে আৰু দুটামান ভৰিৰ চাপ পৰিছে। তাতোতকৈ আচৰিত হৈছে, ৱা মানুহ দেখোন নাই, ভৰি চাপ কৰিব পৰিছে। আৰু ফ্ৰেছ ফুটমাৰ্ক কি একদম সতেজ, চাই যিমানকেইটা ভৰি ষ্টেপ সিহঁতি চাই আছিলে, তাত লগে লগে তাত আৰু দুটামান ষ্টেপ দেখিলে। ফ্ৰেছ ফুটমাৰ্ক সতেজ সিহঁতে ভৰিৰ চাপ দেখিলে। এপিয়াৰ্ড, দেখা পালে, তাত ওলোৱা দেখা পালে, ফ্ৰম নাওৱেৰ, ক'ৰবাৰ পৰা হ'লে। তাৰপিছত কৈছে যে ফাৰ্ডাৰ footprints followed one after another, descending the steps and progressing down the street. তাৰপিছত সি কৰিলে ফাৰ্ডাৰ ফুটপ্ৰিণ্টছ ফ'ল'ড, আৰু সিহঁতে আৰু ফুটপ্ৰিণ্ট ভৰি চাপ দেখিলে, আৰু সিহঁতে অনুকৰণ কৰি যাব ধৰিলে, পিছে পিছে গৈছে অনুকৰণ কৰি। ওৱান আফটাৰ আনাডাৰ, ইটোৰ পাছত সিটো ভৰিৰ চাপ দেখিছে, সিটো আচৰিত হৈছে, ক'ৰ পৰা আহিছে। ডিচেণ্ডিং দ্য ষ্টেপছ, আৰু লাহে লাহে কি হৈছে, ষ্টেপকেইটা লাহে লাহে তললৈ নামি গৈছে। ডিচেণ্ডিং দ্য ষ্টেপছ এণ্ড প্ৰগ্ৰেছিং ডাউন দ্য ষ্ট্ৰেট, আৰু সেই ভৰিৰ চাপকেইটা কোনফাললৈ গৈছে বুলি কৈছে, ৰাস্তাৰ ফাললৈ গৈ আছে, তললৈ নামি নামি। দ্য বয়জ ফ'ল'ড, আৰু ল'ৰাকেইটাই কি কৰিলে, অনুসৰণ কৰিবলৈ। ৱা ইমান আচৰিত কথা। প্ৰথমতে সিহঁতে কেইটামান ফুট ষ্টেপ দেখিলে, এতিয়া দেখিছে আৰু ফুট ষ্টেপ হৈ গৈছে, আৰু ভৰি চাপ আৰু বনাই বনাই গৈ আছে। সেইকাৰণে ল'ৰাকেইটা কি কৰিলে, ফ'ল'ড, সিহঁতি অনুসৰণ কৰিবলৈ, ক'লৈনো যায় ভৰিৰ ষ্টেপকেইটা, ভৰিৰ সাঁচকেইটা কোনফালেনো গৈ থাকে চাবলৈ। ফেচিনেটেড, আৰু সিহঁতে কি কৰিলে, যেন সিহঁতক সিহঁতি চাই ভাল পালে, সিহঁতি একদম মন্ত্ৰমুগ্ধৰ নিচিনা, ধৰা চাই ভাল লাগিছে, পিছে পিছে গৈ আছে। আনটিল দ্য মাডি ইম্প্ৰেশ্যন বিকেম ফেইণ্টাৰ এণ্ড ফেইণ্টাৰ, আৰু যেতিয়ালৈকে সেই মাডি ইম্প্ৰেশ্যন, ধৰা মোৰ ভৰিতে বোকা লাগি আছে, মই খোজকাঢ়ি যদি গৈ থাকোঁ, প্ৰথমতে মোৰ ভৰিকেইটা যেতিয়া পূৰা বোকা লাগি থাকিব, তেতিয়া কি হ'ব, চাপকেইটা বহুত পূৰা ডাঠকৈ পৰিব,
কিন্তু লাহে লাহে যেতিয়া মই বহুত খোজকাঢ়ি গৈ থাকিম লাহে লাহে মোৰ ভৰিৰ পৰা বোকাৰ সাঁচটো নাইকিয়া হৈ গৈ থাকিব সেই তেনেকুৱাই হ'ল কৈছে যে সিহঁতি মানে ল'ৰাকেইটাই মানে অনুসৰণ কৰি গৈ আছে আৰু একদম মন্ত্ৰমুগ্ধ হৈছে ফেচিনেটেড মানে একদম মন্ত্ৰমুগ্ধ হৈ মানে চাই ভাল লাগিছে এটি পিছে পিছে গৈ আছে আনটিল দ্য মাডি ইম্প্ৰেশ্যন যেতিয়ালৈকে সিহঁতি সেই বোকা লাগি থকা মানে চাপকেইটা বিকিম ফেইণ্টাৰ এণ্ড ফেইণ্টাৰ লাষ্টত মানে কি হ'ল বোকাও নাইকিয়া হৈ গ'ল মানে চাপকেইটাও নাইকিয়া হৈ যাব ধৰিলে এণ্ড এট লাষ্ট ডিজএপিয়াৰ অল টুগেডাৰ আৰু তাৰপাছত সিহঁতে কি দেখিলে ভৰিৰ চাপকেইটা নোহোৱা হৈ যোৱা দেখিলে হ'লে The explanation of the mystery was really simple enough. আৰু সেই যে ৰহস্যটো সেইটো মানে কি বুলি কৈছে তাৰ যিটো বৰ্ণনা আমি যদি দিবলৈ যাওঁ সেইটো মানে একেবাৰে সাধাৰণ কথা বুলি কৈছে যথেষ্ট সাধাৰণ বুলি কৈছে তাৰপিছত কি বুলি কৈছে চোৱা দ্য bewildered boys had been following a scientist who had just discovered how to make the human body ট্ৰান্সপাৰেণ্ট আৰু দ্য bewildered boys তাৰমানে কি বুলি কৈছে যে সেই যে ল'ৰাকেইটা মানে যিকেইটা মানে ধৰা সিহঁতক প্ৰথমৰ পৰা সেই ফুটপ্ৰিণ্টকেইটা মানে ভৰি চাপকেইটা যে চাই আছিলে সিহঁতি মানে কি হৈ গৈছে বিভূতিত পৰি গৈছে ক'ৰ পৰা ভৰিকেইটা মানে ইমান মানুহ নাই কিন্তু মানুহৰ ভৰিকেইটা দেখা নাই কিন্তু অথচ ভৰিৰ চাপকেইটা বহি গৈছে গম পালানে সিহঁতি আচৰিত হৈ গৈছে বিভূতিত পৰি গৈছে হেড বিন ফল'য়িং এ চাইণ্টিষ্ট সিহঁতি কাক ফ'ল' কৰিছিলে কাক অনুসৰণ কৰি গৈ আছিলে বুলি কৈছে সেই যে ভৰি চাপকেইটা পৰিছিলে কিন্তু মানুহজনৰ ভৰিকেইটাতো দেখা নাই মানুহজন দেখা নাই তেওঁ কোন আছিলে আ চাইণ্টিষ্ট এজন তেওঁ কি আছিলে বৈজ্ঞানিক আছিলে হু হেড জাষ্ট ডিস্কভাৰ্ড যিজনে মানে পোনেই মানে তেওঁ কি কৰিছিলে ডিস্কভাৰ্ড মানে কি তেওঁ আৱিষ্কাৰ কৰিছিলে হাউ টু মেক দ্য হিউমেন বডি ট্ৰান্সপাৰেণ্ট কেনেকৈ এজন মানুহে নিজৰ বডিটো নিজৰ শৰীৰটো কি কৰিব পাৰে ট্ৰান্সপাৰেণ্ট মানে কি মানে এতিয়া ট্ৰান্সপাৰেণ্ট মানে তোমালোকে জানি মানে ইফালে সিফালে দেখা মানে জল জল পট আমি আৰ চিখনত যেনেকৈ চালে মানে গ্লাছেদি চালে যেনেকৈ ইফালে সিফালে দেখি পাওঁ নহয় তেনেকৈ তেওঁ কি কৰিলে সেই চাইণ্টিষ্টজনৰ কথা কৈছে বৈজ্ঞানিকজনৰ কথা কৈছে হু হেড জাষ্ট ডিস্কভাৰ্ড যিজনে এই মানে পোনেই মানে তেওঁ কি কৰিছিলে আৱিষ্কাৰ কৰিছিলে যে কেনেকৈ হাউ টু মেক দ্য হিউমেন বডি ট্ৰান্সপাৰেণ্ট কেনেকৈ এজন মানুহে নিজৰ শৰীৰটো কি কৰিব পাৰে ট্ৰান্সপাৰেণ্ট মানে কি মানে ইফালে সিফালে দেখা কৈ দিওঁ নাইকিয়া হৈ যাব পাৰে তাৰমানে ইফালে সিফালে দেখা হোৱা মানে কি নাইকিয়া হৈ যাব লাগিব মই ধৰা থিয় হৈ আছোঁ মোৰ পিছফালে তোমালোকে দেখিবা পা জানো নোপোৱা কিন্তু মই যদি নাইকিয়া হৈ যাওঁ মই আঁতৰি দিলে মানে মোৰ পিছফালে দেখিবা না দেখিবা সেইটো কৈছে যে ট্ৰান্সপাৰেণ্ট মানে কি ইফালে সিফালে চালে দেখা পোৱা তাৰপিছত কৈছে যে গ্ৰিফিন দ্য চাইণ্টিষ্ট আৰু সেই যে যিজন চাইণ্টিষ্ট কথা আমি ইয়াত পাইছোঁ ইয়াৰ পিছত কি আছে চোৱা Griffin, the scientist, had carried out experiment after experiment to prove that human body could become invisible. তাৰমানে এইজন আমি যে এই সৰু ল'ৰাকেইটাই যে মানে ফুটপ্ৰিণ্ট মানে কি ভৰি চাপকেইটা যে অনুসৰণ কৰি আহি আছিলে সেই ভৰিকেইটা কাৰ বুলি কৈছে তোমালোকে চাবা মন কৰিবা সেইকেইটা হৈছে কি এজন বৈজ্ঞানিকৰ ভৰি বুলি কৈছে আৰু সেইজনৰ নাম কি আছিলে গ্ৰিফিন মনত ৰাখিবা দেই গ্ৰিফিন দ্য চাইণ্টিষ্ট মানে গ্ৰিফিন যিজন বৈজ্ঞানিক আছিলে হেড কেৰিড আউট তেওঁ এটা উলিয়াইছিলে কি উলিয়াইছিলে এক্সপেৰিমেণ্ট আফটাৰ এক্সপেৰিমেণ্ট টু প্ৰুভ দ্যাট দ্য হিউমেন বডি কুড বিকেম ইনভিজিবল তেওঁ ইটোৰ পাছত সিটো পৰীক্ষা কৰি কি কৰিছিলে তেওঁ প্ৰমাণ কৰিছিলে যে দ্য হিউমেন বডি কুড বিকেম ইনভিজিবল মানুহৰ শৰীৰটো কি হৈ যাব পাৰে বুলি কৈছে ইনভিজিবল অদৃশ্য হৈ যাব পাৰে আমি নিজকে অদৃশ্য কৰিব পাৰোঁ বুলি তেওঁ প্ৰমাণ কৰিছিলে হ'লে ফাইনেলি হি swallowed কি কৰিছিলে certain rare drugs and his body became transparent as a sheet of glass though it also remains as solid as glass তাৰপিছত কৈছে যে ফাইনেলি হি swallowed certain rare drugs আৰু অৱশেষত তেওঁ কি কৰিলে তাৰমানে নিজৰ বডিটো ট্ৰান্সপাৰেণ্ট কৰিব লাগিব ইনভিজিবল কৰিবলৈ হ'লে মানে কি ট্ৰান্সপাৰেণ্ট কৰিব লাগিব গতিকে তেওঁ কি কৰিলে ট্ৰান্সপাৰেণ্ট মানে কি ইফালে সিফালে মানে চালে জল পটকৈ দেখা আৰু ফাইনেলি হি swallowed মানে কি তেওঁ মানে খালে গিলি দিলে certain rare drugs কেইবাটাও ভালেমানখিনি তেওঁ কি কৰিলে দুৰ্লভ দৰৱ কিছুমান মানে তেওঁ খালে and his body became as transparent as a sheet of glass আৰু সেই দৰৱকেইটা খোৱাৰ কাৰণে certain rare drugs কিছুমান মানে যিকেইটা খালে মানে ধৰা মানুহৰ শৰীৰটো ট্ৰান্সপাৰেণ্ট হৈ যাব জল পটকৈ দেখা হ'ব তেনেকুৱা কিছুমান দৰৱ তেওঁ খালে সেইটো কৈছে যে his body became as transparent as a sheet of glass মানে গিলাচ মানে তোমালোকে আৰ চি যেনেকৈ চালে মানে আমি ইফালে সিফালে জল পটকৈ দেখোঁ তেনেকুৱা হ'বৰ কাৰণে তেওঁ কি কৰিলে কিছুমান মানে নিৰ্দিষ্ট দুৰ্লভ কিছুমান দৰৱ আছিলে যিবিলাক তেওঁ খালে হ'লে ডু ইট অলছ' ৰিমেইনড এজ ছলিড এজ গ্লাছ কিন্তু এটা কথা মনত ৰাখিবা তেওঁ দৰৱকেইটা খোৱাৰ লগে লগে তেওঁ কি হৈ যাব অদৃশ্য হৈ যাব তেওঁৰ চাৰিওফালে আমি কি ইফালে সিফালে দেখা পাম তাৰমানে বুজি পালা নাই
কিন্তু কি হ'ব তেওঁৰ ইফালে দেখা পাম এতিয়া যে আৰ চিখন আমি ইফালে দেখা পাওঁ কিন্তু আৰ চিখন চলিড হয় নহয় টান হয় নহয় আৰ চিখনত কিন্তু আমি মাৰিলে হাতে ঠক কৰিব নকৰে টক কৰিব কৰিব সেইটো কৈছে যে তেওঁৰ শৰীৰটো কি হৈ গ'ল তেওঁ অদৃশ্য মানে কি তেওঁ তাৰ পৰা নাইকিয়া হৈ ক'ৰবালৈ গুচি যোৱা নাই তেওঁ মানে কি হয় তাৰ মানে দৰৱটো খাই দিয়াৰ লগে লগে তেওঁ কি হৈ যাব ট্ৰান্সপাৰেণ্ট মানে কি তেওঁৰ ইফালৰ পৰা সিফাললৈ আমি চাব পাৰিম তাৰমানে মানুহজন ইয়াৰ পৰা ক'ৰবাতকৈ নাইকিয়া হৈ যোৱা নাই বুজি পালানে কিন্তু সেই ঠাইডোখৰত তেওঁ ট্ৰান্সপাৰেণ্ট হৈ গ'ল আমি তেওঁক ইফালৰ পৰা সিফালে চাব পৰা হৈ যাম আৰু তেওঁ সেই ঠাইডোখৰত কি হ'ব মানুহটো মানে কি হ'ব সেই যে গ্ৰিফিন বুলি কোৱা মানুহজন তেওঁ কিন্তু তাত কি হ'ব ইট অলছ' ৰিমেইন এজ ছলিড এজ গ্লাছ তেওঁ কিন্তু গ্লাছখন যেনেকৈ টান হয় আমি যেনেকৈ গ্লাছত মাৰিলে টক কৰে নহয় তেনেকুৱা হৈ থাকিব কিন্তু মানুহজন মানে নাইকিয়া হৈ যাব মানে আমি তেওঁৰ চাৰিওফালে মানে যোনটোফালে আমি চাব পাৰিম ট্ৰান্সপাৰেণ্ট হৈ যাব গম পালা গ্লাছখনৰ নিচিনা তাৰপিছত কৈছে যে ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট হি ৱাজ যদিও তেওঁ এজন কি আছিলে বুলি কৈছে এজন মানে খুব মানে তীক্ষ্ণ বুদ্ধিৰ এজন বৈজ্ঞানিক আছিলে গ্ৰিফিন ৱাজ ৰাদাৰ এ ললেছ পাৰ্চন কিন্তু গ্ৰিফিন এজন কি বুলি কৈছে আইন মানে নমনা মানুহ মানে কি আইন অমান্য কৰা তেওঁ আইন মতে বা ৰীতিমতে নীতিমতে যিখিনি কাম কৰিব লাগে তেনেকুৱা কাম কৰা মানুহ নহয় তেওঁ আইন অমান্য কৰা আইনক নমনা এজন মানুহ বুলি কৈছে হিজ লেণ্ডলৰ্ড ডিছলাইকড হিম এণ্ড ট্ৰাইড টু এজেক্ট হিম মনত ৰাখিবা কেলে তেওঁক ললেছ পাৰ্চন বুলি কৈছিলে কেলে তেওঁক আইন নমনা মানুহ বুলি কৈছিলে কাৰণ কেলে চোৱা হিজ লেণ্ডলৰ্ড তেওঁ যিজন মালিক আছিলে যাৰ ঘৰত তেওঁ আছিলে ডিছলাইকড হিম তেওঁক ভাল নাপাইছিলে এণ্ড ট্ৰাইড টু এজেক্ট হিম আৰু তেওঁ কি কৰিছিলে তেওঁক মানে বাহিৰলৈ খেদি উলিয়াই দিছিলে চোৱা মানে ধৰা তেওঁক মানে ভাল নাপাইছিলে তেওঁৰ যিজন মালিক সেইকাৰণে তেওঁ কি কৰিছিলে ধৰি টানি তেওঁ বাহিৰলৈ উলিয়াই দিছিলে খেদি আৰু সেইকাৰণে তেওঁ খং উঠিছিলে গ্ৰিফিনৰ তাৰপিছত কি কৰিলে চোৱা ইন ৰিভেঞ্জ গ্ৰিফিন ছেট ফায়াৰ টু দ্য হাউচ আৰু যেতিয়া মানে তেওঁৰ মালিকজনে তেওঁক মানে ঘৰটোৰ পৰা খেদি টানি উলিয়াই দিলে তেওঁৰ খং উঠিলে আৰু তেওঁ প্ৰতিশোধ ল'ব লাগে ইন ৰিভেঞ্জ আৰু তেওঁ প্ৰতিশোধ ল'বৰ কাৰণে কি কৰিলে গ্ৰিফিন ছেট ফায়াৰ টু দ্য হাউচ গ্ৰিফিনে তেওঁৰ ঘৰটো জুই লগাই দিলে টু গেট এৱে উইদাউট বিং চিন হি হেড টু ৰিমুভ হিজ ক্লথছ তাৰপাছত তেওঁ কি কৰিলে এতিয়াতো তেওঁ পুলিচে ধৰিব তেওঁতো পলাব লাগিব হয়নে আৰু সেইকাৰণে কি কৰিলে হি গেট এৱে উইদাউট বিং চিন আৰু তেওঁ সেইকাৰণে কি কৰিলে তেওঁক মানে কোনো যাতে দেখি নাপায় উইদাউট বিং সি মানে আঁতৰি গ'ল উইদাউট বিং চিন যাতে তেওঁক কোনেও নেদেখে কোনেও দেখি নাপায় হি হেড টু ৰিমুভ হিজ ক্লথছ গতিকে তেওঁ কি কৰিলে তেওঁ কাপোৰখিনি এৰুৱাই পেলালে তাৰমানে মনত ৰাখা মানে গ্ৰিফিনে যেতিয়া সেই ৰেয়াৰ ড্ৰাগছবোৰ দুৰ্লভ মানে য'তে ত'তে নাপায় তেওঁ বনাইছেহে নিজে দৰৱখিনি সেই দৰৱখিনি খাই দিয়াৰ লাগে তেওঁ মানুহজনহে কি হৈ যাব অদৃশ্য হ'ব মানুহজনে ট্ৰান্সপাৰেণ্ট হ'ব তেওঁতো যদি কাপোৰ পিন্ধি থাকে কাপোৰবোৰ জানো ট্ৰান্সপাৰেণ্ট হ'ব কাপোৰবোৰ নহয় মানে মানুহজন ট্ৰান্সপাৰেণ্ট হৈ যাব মানুহজনৰ ইফালে চাব পৰা হৈ যাব কিন্তু মানুহজন কোনেও দেখি নাপায় কিন্তু তেওঁ কাপোৰবোৰতো দেখি পাব সেইকাৰণে তেওঁ কি কৰিলে তেওঁ মানে টেঙৰ মানুহ আছিলে ন গতিকে তেওঁ কি কৰিলে তেওঁকতো নহ'লে ধৰিব পাৰিব কাপোৰ পিন্ধি থাকিলে মানুহে যে ইয়াত কিবা এটা আছে বুলি গতিকে তেওঁ কাপোৰবোৰ এটা দলিয়াই পেলাই দিলে দাজ ইট ৱাজ দেট হি বিকেম অ হোমলেছ ৱাণ্ডাৰাৰ আৰু যে কাপোৰখিনি এৰুৱাই পেলাইতো তেওঁ এতিয়া কি হৈ গ'ল মানে ইনভিজিবল হৈ গ'ল আৰু তাৰপিছত তেওঁ কি কৰিলে অনাই বনাই ঘূৰিবলৈ ল'লে দাজ ইট ৱাজ দেট আৰু এনেকৈ হি বিকেম এ হোমলেছ ৱাণ্ডাৰাৰ হোমলেছ মানে কি ঘৰ বাৰী নাইকিয়া এজন ৱাণ্ডাৰাৰ মানে কি এনেকুৱা এজন মানুহ যি মানে তেওঁ মানে ধৰা একো উদ্দেশ্য নোহোৱাকৈ ঘূৰি ফুৰা মানে তেওঁ ঘূৰি ফুৰিছে আৰু য'তে ত'তে উইদাউট ক্লথছ আৰু তেওঁ কাপোৰ পিন্ধা নাই কাৰণ কাপোৰ পিন্ধিলেতো তেওঁ ভিজিবল হৈ যাব মানুহে গম পাব মানুহজনহে ইনভিজিবল হ'ব কিন্তু অদৃশ্য হ'ব বা ট্ৰান্সপাৰেণ্ট হৈ যাব কিন্তু তেওঁ কাপোৰখিনি পিন্ধিলে মানুহে জানিব নহয় এই কাপোৰখিনিৰ ভিতৰত মানুহ এটা আছে কাপোৰখিনিতো লছো কৰিব হয়নে উইদাউট মানি আৰু তেওঁ ঘূৰি ফুৰিছে কেনেকৈ উইদাউট ক্লথছ কাপোৰ নিপিন্ধাকৈ উইদাউট মানি আৰু তেওঁ পইচা পাতি নোহোৱাকৈ এণ্ড কোৱাইট ইনভিজিবল আৰু সম্পূৰ্ণ তেওঁ কি হৈ গ'ল মানে অদৃশ্য হৈ গ'ল অদৃশ্য কাৰণ তেওঁ ট্ৰান্সপাৰেণ্ট ন তেওঁৰ ফালেদি চালে মানে মানুহে একো দেখি নাপায় নহয় গিলাচখনত আমি হুণ্ডা গিলাচখনত কিবা দেখিম জানো আৰ চিখনত নেদেখোঁ নহয় তেনেকুৱা কথা আনটিল হি হেপন টু ষ্টেপ ইন চাম কি বুলি কয় মাড আনটিল যেতিয়ালৈকে মানে কৈছে হি হেপন টু ষ্টেপ ইন চাম মাড তেওঁ মানে কি হ'ল বোকাত ভৰি দি পালে কিবা প্ৰকাৰে মানে তেওঁ বোকাত ভৰি গ'লগৈ এণ্ড লেফ্ট ফুট প্ৰিণ্টছ এজ হি ৱাকড আৰু কি হ'ল তেওঁৰ মানুহটোহে দৰৱ খাই ধৰা কিছুমান মানে দুৰ্লভ মানে দৰৱ খাই তেওঁ কি হৈ গ'ল তেওঁ অদৃশ্য হৈ গ'ল তেওঁতো মানে ধৰা বোকাখিনিত তেওঁৰ ভৰি লাগিলে বোকাখিনিতো অদৃশ্য হৈ নাযায় না গম পালা না কথাটো সেইটো কৈছে যে এণ্ড আনটিল হি হেপন টু ষ্টেপ ইন চাম মাড আৰু তাৰপিছত লাহেকৈ তেওঁ কিবা প্ৰকাৰে গৈ মানে কিছুমান মানে বোকাত ভৰি দি দিলে এণ্ড লেফ্ট ফুট প্ৰিণ্টছ এজ হি ৱাকড আৰু যেতিয়াই তেওঁ খোজকাঢ়িবলৈ ধৰিলে বোকা ভৰিটোৰ মানে চাপ পৰি যাব ধৰিলে বুজি পালা তাৰপিছত চোৱা He escaped easily enough from the boys who followed his footprints in London. তাৰপিছত কি বুলি কৈছে হি এস্কেপড ইজিলি আৰু তেওঁ নিজকে কি কৰিলে মানে তেওঁ নিজকে মানে
পলুৱাই লৈ যাব পাৰিলে মানে হাত সাৰি গ'ল ইজিলি মানে সহজেই এনাফ ফ্ৰম দ্য বয়জ হু ফ'ল'ড হিজ ফুটপ্ৰিণ্টছ ইন লণ্ডন সেই যে লণ্ডনত মই যে কৈছিলোঁ তোমালোকক প্ৰথমতে এই দুজন ল'ৰাই তেওঁ যে ফুটপ্ৰিণ্টকেইটা দেখি যে তেওঁ পিছে পিছে আহি আছিলে আৰু যেতিয়ালৈকে তেওঁ ভৰিত বোকাৰ চাপ পৰিছিলে তেতিয়ালৈকে সিহঁতি মানে আহি আছে ক'ত চাপ পৰিছে সেইফালে পিছে পিছে চাপকেইটা পিছে পিছে কিন্তু লাহে লাহে তেওঁ ভৰিৰ পৰা বোকাখিনি আঁতৰি গ'ল গতিকে চাপ নোহোৱা হ'ল আৰু ল'ৰাকেইটা তেওঁক নেদেখা হ'ল বুজি পালা তাৰপিছত কি বুলি কৈছে চোৱা তেওঁ যেনে তেনে সেই লণ্ডনত সেই ল'ৰাকেইটাৰ পৰা মানে হাত সাৰিলে তেওঁ যে ফুটপ্ৰিণ্ট পৰি গৈছিলে ভৰিৰ চাপ তাৰপিছত কৈছে বাট হিজ এডভেঞ্চাৰাছ ৱেৰ by no means over কিন্তু but his adventures were by no means over কিন্তু তেওঁ যে সেই মানে তেওঁ যে ঘূৰি ফুৰিছে এডভেঞ্চাৰ্ছ মানে কি কৈছে তোমালোকক ইয়াত এডভেঞ্চাৰ্ছ মানে তেওঁ যে মানে সাহস লাগিব ন এইখিনি কাম কৰিবলৈ তাকো চোৱা তেওঁ প্ৰথম কথা ট্ৰান্সপাৰেণ্ট হৈছে আৰু তাৰ লগতে তেওঁ কি কৈছে কাপোৰবোৰ দলিয়াই পেলাইছে তাৰমানে কি বিনা কাপোৰত তেওঁ ঘূৰি ফুৰিছে আৰু সেইটো এটা দুঃসাহসিক কাম হ'ব তেওঁ পলাই ফুৰিছে চোৱাচোন সেইটো কৈছে যে হিজ এডভেঞ্চাৰ্ছ ৱেৰ বাই ন' মিনছ অভাৰ তেওঁ যে সেই মানে দুঃসাহসিক যে কাম কৰিছিলে সেইখিনি মানে শেষ হৈ যোৱা নাই তেওঁ আৰু বিপদত পৰিব এতিয়া কৈছে যে হি হ্যাড চুজেন আ বেড টাইম অফ দ্য ইয়েৰ টু ৱাণ্ডাৰ এবাউট লণ্ডন উইদাউট ক্লথছ আৰু হি হেড চুজেন আ বেড টাইম তেওঁ এটা বেয়া সময় কি কৰিলে চুজ কৰিলে পচন্দ কৰিলে অফ দ্য ইয়েৰ টু ৱাণ্ডাৰ এবাউট লণ্ডন উইদাউট ক্লথ লণ্ডনৰ নিচিনা এখন ঠাইত তেওঁ কাপোৰ নিপিন্ধাকৈ মানে ঘূৰি ফুৰাটো মানে এটা মানে যিটো সময়ত তেওঁ ঘূৰি ফুৰিছে সেইটো মানে বৰ বেয়া সময় আছিলে কেলৈ কৈছে চোৱা ইট ৱাজ মিড উইণ্টাৰ মানে ঠাণ্ডা দিনৰ মাজভাগ হৈছে আৰু উইণ্টাৰৰ মাজভাগ হৈছে উইণ্টাৰ মানে কি ঠাণ্ডা দিনত কিমান ঠাণ্ডা লাগে তেওঁতো দৰৱ খাই ইনভিজিবল হৈছে কিন্তু তেওঁ ঠাণ্ডা গৰমটো গাত লাগিব নালাগে লাগিব নহয় সেইটোৱে কৈছে ইট ৱাজ মিড উইণ্টাৰ আৰু সেইখিনি সময়ত মানে কি আছিলে ঠাণ্ডা দিন আছিলে গতিকে ইমান ঠাণ্ডাতটো তেওঁ ধৰা ইনভিজিবল হৈ ফুৰিলে কি বতৰ ঠাণ্ডা লাগিছে দ্য এয়াৰ ৱাজ বিটাৰলি কোল্ড আৰু একদম মানে বতাহখিনি খুব ঠাণ্ডা আছিলে এণ্ড হি কুড নট ডু উইদাউট ক্লথছ মানে কি তেওঁ এতিয়া মানে কি হ'ল কাপোৰ নিপিন্ধাকৈ তেওঁ ঘূৰি ফুৰিব পৰা নাই ইনষ্টেড অফ ৱাকিং এবাউট দ্য ষ্ট্ৰেটছ হি ডিচাইডেড টু শ্লিপ ইন টু আ বিগ লণ্ডন ষ্ট'ৰ ফৰ ৱাৰ্মথ তাৰপিছত কি বুলি কৈছে চোৱা দ্য এয়াৰ ৱাজ বিটাৰলি কোল্ড আৰু বতাহজাক কি আছিলে খুব ঠাণ্ডা আছিলে এণ্ড হি কুড নট ডু উইদাউট ক্লথছ আৰু তেওঁ ইমান ঠাণ্ডা লাগিছিলে বিটাৰলি মানে বহুত বেছি ঠাণ্ডা লাগিছিলে আৰু হি কুড নট ডু উইদাউট ক্লথছ আৰু তেওঁ কাপোৰ নিপিন্ধাকৈ এতিয়া যাব পৰা নাই ঠাণ্ডা লাগিছে এতিয়া মানুহজনেই ইনভিজিবল হৈছে অদৃশ্য হৈছে কোনেও দেখা নোপোৱা হৈছে শৰীৰটো আছে ন মানুহ মানে ট্ৰান্সপাৰেণ্ট হৈছে শৰীৰটো ইফালে ইফালে চাব পৰা হৈছে কিন্তু বিৰাট ঠাণ্ডা লাগিছে ইনষ্টেড অফ ৱাকিং এবাউট দ্য ষ্ট্ৰেটছ হি ডিচাইডেড টু শ্লিপ ইন টু আ বিগ লণ্ডন ষ্ট'ৰ ফৰ ৱাৰ্মথ আৰু সেইকাৰণে কি কৰিলে তেওঁ ইনষ্টেড অফ ৱাকিং এবাউট দ্য ষ্ট্ৰেটছ মানে তেওঁ ৰাস্তাই ঘূৰি ফুৰাৰ মানে বিপৰীতে তেওঁ কি কৰিলে সি ডিচাইডেড তেওঁ ঠিক কৰিলে যে মই ইমান ঠাণ্ডাতনো কেলৈ ঘূৰি ফুৰোঁ টু শ্লিপ ইন টু আ বিগ লণ্ডন ষ্ট'ৰ তেওঁ ঠিক কৰিলে যে লণ্ডনততো বহুত ডাঙৰ ষ্ট'ৰ আছে ডাঙৰ কাপোৰৰ দোকান আছে তাত মই এখন দোকানত মানে সোমাই যাওঁ ফৰ ৱাৰ্ম তেতিয়া মোক কি মানে তেওঁ ঠাণ্ডা লাগিছে গৰম পাবৰ কাৰণে কি ভাবিলে তেওঁ মই য'ত ঘূৰি ফুৰাতকৈ তেতিয়াহ'লে মই দোকান এখনতে সোমাই যাওঁ কাৰণ তেওঁকতো কোনো দেখি নাপায় তাৰপিছত কি হ'ল চোৱা ক্ল'জিং টাইম এৰাইভ এতিয়া দোকানবোৰতো ৰাতি হ'লেতো বন্ধ কৰিব হয়নে সেইটো কৈছে ক্ল'জিং টাইম এৰাইভ লাহেকৈ মানে বন্ধ কৰাৰ সময় আহিলে দোকানবোৰ এণ্ড এজ চুন এজ দ্য ড'ৰ্ছ ৱেৰ ছাট গ্ৰিফিন ৱাজ এবল টু গিভ হিমছেল্ফ দ্য প্লেজাৰ অফ ক্লথিং এণ্ড ফিডিং হিমছেল্ফ উইদাউট ৰিগাৰ্ড টু এক্সপেন্স তাৰপিছত কি বুলি কৈছে চোৱা এতিয়া কি হ'ল এজ চুন এজ দ্য ড'ৰ্ছ ৱেৰ ছাট মানে যেতিয়া মানে লাহেকৈ মানে দৰ্জা হেৰি কি বুলি কয় মানে দোকানবোৰ বন্ধ কৰাৰ সময় আহিলে আৰু যেতিয়াই মানে দুৱাৰবোৰ চব বন্ধ কৰি দিয়া হ'ল এজ চুন এজ দ্য ড'ৰ্ছ ৱেৰ ছাট যেতিয়া মানে দোকানৰ দুৱাৰবোৰ ষ্ট'ৰৰ দুৱাৰবোৰ বন্ধ কৰি দিয়া হ'ল গ্ৰিফিন ৱাজ এবল টু গিভ হিমছেল্ফ তেতিয়া গ্ৰিফিনে কি কৰিব পাৰিব বুলি কৈছে গ্ৰিফিন ৱাজ এবল টু গিভ হিমছেল্ফ গ্ৰিফিনে নিজকে দিব পাৰিব কি দিব পাৰিব দ্য প্লেজাৰ অফ ক্লথিং তো ইমান মানে তেওঁ কাপোৰ নিপিন্ধাকৈ ইমান ঠাণ্ডাত ঘূৰি ফুৰিছে গতিকে তেওঁ ধুমাধুম মানে নিজকে মানে কাপোৰ পিন্ধাৰ সুখটো দিব পাৰিব বুলি ক'লে এণ্ড ফিডিং হিমছেল্ফ উইদাউট ৰিগাৰ্ড টু এক্সপেন্স আৰু তেওঁ কি কৰিব পাৰিব বুলি কৈছে এক্সপেন্স মানে কি খৰচ নকৰাকৈ তেওঁ নিজকে খুৱাবও পাৰিব বুলি কৈছে এতিয়াতো ডাঙৰ ষ্ট'ৰততো বহুত বস্তু পোৱা যায় খোৱা বস্তু পিন্ধা বস্তু চব পোৱা যায় গতিকে তেওঁ কি হ'ল গতিকে মানে যেতিয়া দৰ্জাও বন্ধ কৰিলে মানে আৰু মানে দোকানবোৰ বন্ধ কৰাও সময় হ'ল আৰু দৰ্জাও বন্ধ কৰিলে গতিকে গ্ৰিফিনে মানুহ ভিতৰলৈ সোমাই গ'ল আৰু তেওঁ মানে কাপোৰ পিন্ধি মানে নিজকে একদম মানে পূৰা সুখ দিলে এণ্ড ফিডিং হিমছেল্ফ নিজকে খোৱালেও উইদাউট ৰিগাৰ্ড টু এক্সপান্স আৰু মানে তেওঁ একো খৰচ নকৰাকৈ নিজকে খোৱালেও হি ব্ৰ'ক অ'পেন বক্সেছ এণ্ড ৰেপাৰ্ছ তাৰপিছত কি বুলি কৈছে এণ্ড ফিটেড হিমছেল্ফ আউট উইথ ৱাৰ্ম ক্লথ
তাৰপিছত তেওঁ বাকচ কিছুমান আছিলে য'ত কাপোৰ চাপোৰ সোমোৱাই থোৱা থাকে সেইবিলাক মানে কি কৰিলে ব্ৰক মানে ভাঙিলে মানে টানি টুনি মানে খুলিলে আৰু এণ্ড ৰেপাৰ্ছ এণ্ড ফিটেড হিমছেল্ফ আৰু মানে এই যে কাপোৰবিলাক বান্ধি বান্ধি থয় নহয় মেৰিয়াই থয় নহয় সেইবিলাক তেওঁ খুলি পিনি কি কৰিলে ফিটেড হিমছেল্ফ আউট উইথ ৱাৰ্ম ক্লথছ আৰু একদম গৰম কাপোৰ মানে নিজৰ গাত মানে একদম ধুমাধুম পিন্ধি খাপ খুৱাই ল'লে আৰু চুন উইথ শ্বুজ an overcoat and a wide brimmed hat তাৰপিছত তেওঁ কি কৰিলে চুন উইথ শ্বুজ আৰু তেওঁ মানে জোতাও পিন্ধিলে এণ্ড অভাৰকোট আৰু এটা মানে একদম দীঘল কোট অভাৰকোট মানে কি কোটটো সাধাৰণতে কঁকালৰ পৰা অকণমান যায় কিন্তু অভাৰকোট মানে কি বহুত দীঘল এনেকুৱা এটা মানে অভাৰকোট এটা পিন্ধিলে এণ্ড এ ৱাইড ব্ৰিমড হেট আৰু একদম এই ৱাইড মই তোমালোকক ছবি এটা দিম এই যে ব্ৰিটিছ মানুহবিলাকে পিন্ধি দেখিছানে ডাঙৰ যে এই কাষ এটা ওলাই থাকে চাৰিওফালে কাষ ওলাই থকা ডাঙৰ এনেকুৱা টুপি এটা পিন্ধিলে এণ্ড হি বিকেম আ ফুল্লি ড্ৰেছড এণ্ড ভিজিবল পাৰ্চন আৰু লগে লগে যেতিয়া কাপোৰ পিন্ধাৰ লগে লগে তেওঁ কি হৈ গ'ল পূৰা মানে ফুল্লি ড্ৰেছড আৰু নিজকে মানে তেওঁ পূৰা ফুল জোতা কাপ মানে অভাৰ কোট গোটেই ড্ৰেছ পিন্ধি গৰম কাপোৰ চৰম কাপোৰ পিন্ধি তেওঁ পূৰা সম্পূৰ্ণ মানে ড্ৰেছটো কৰিলে সম্পূৰ্ণ হাতযোৰ পিন্ধিলে এণ্ড ভিজিবল পাৰ্চন আৰু লগে লগে তেওঁক মানুহে দেখিব পৰা হ'ল মানে মানুহে নাই দেখা তেওঁ মানে কৈছে ভিজিবল পাৰ্চন মানে দৃশ্য মানে তেওঁক এতিয়া মানে মানুহে দেখিব পাৰিব গম পালা ইন দ্য কিটচেন অফ দ্য ৰেষ্টুৰেণ্ট আৰু সেই তাত মানে ৰেষ্টুৰেণ্টখনত মানে যিটো মানে পাকঘৰ আছিলে পাকঘৰত সি কি কৰিলে হি ফাউণ্ড কোল্ড মিট ঠাণ্ডা কিছুমান মাংস পালে মাংস মানে কি ধৰা সিজাই মেলিতো গুচি গ'লগৈ গতিকে ঠাণ্ডা মাংস কিছুমান থাকি নাযায় জানো ৰাতি সেই ঠাণ্ডা মাংস হি ফাউণ্ড কোল্ড মিট তেওঁ তাৰ কিছুমান মানে ঠাণ্ডা মাংস পালে এণ্ড কফিও পালে এণ্ড হি ফ'ল'ড আপ দ্য মিল উইথ চুইটছ এণ্ড ৱাইন টেকেন ফ্ৰম দ্য গ্ৰ'চাৰী ষ্ট'ৰ আৰু তাৰপিছত কি কৰিলে এণ্ড হি ফ'ল'ড আপ তাৰপিছত আকৌ তেওঁ গ'ল কি কৰিবলৈ গ'ল দ্য মিল উইথ চুইটছ তাৰপিছত আকৌ তেওঁ কি কৰিলে তেওঁৰ যে নিজৰ মানে যিটো আহাৰ খালে উইথ চুইটছ তেওঁ কিছুমান মিঠাই ল'লে এণ্ড ৱাইন আৰু অলপ মানে মদ চদ মানে খালে পানীও খালে টেকেন ফ্ৰম দ্য গ্ৰ'চাৰী ষ্ট'ৰ মানে কি য'ত যে মানে ধৰা চব বস্তু পোৱা যায় আৰু ধৰা মিঠাই চিঠাই যিমান যি আছে মানে গ্ৰ'চাৰী বস্তু পোৱা যায় তাৰ পৰা তেওঁ ল'লে ফাইনেলি হি ছেটল ডাউন টু শ্লিপ অন এ কি বুলি কৈছে পাইল অফ কুইলছ তাৰপিছত তেওঁ কি কৰিলে ফাইনেলি হি ছেটল ডাউন টু শ্লিপ অন এ পাইল অফ কুইল্ট তাৰপিছত কি আছে চোৱা ফাইনেলি হি ছেটল ডাউন টু শ্লিপ অন এ পাইল অফ কুইলছ তাৰপিছত তেওঁ খাই বৈ একদম পূৰা ফিটিং হৈ গ'ল আৰু খোৱাৰ পাছত কি কৰিলে ফাইনেলি অৱশেষত হি ছেটল ডাউন টু শ্লিপ অন এ পাইল অফ কুইল্ট মানে পাইল মানে কি ডোম আৰু কুইল্ট মানে কি ধৰা লেপ নিহালি বুলি তোমালোকে শব্দটো চাগে নোকোৱাই হয়নে নিহালি মানে কি কম্বলৰ নিচিনা লেপখনক মানে আমাৰ মানে ভাল অসমীয়া ভাষাত নিহালি বুলি কয় দেই তেওঁ কৈছে যে লাষ্টত মানে তেওঁ এনেকুৱা মানে লেপ বা ধৰা মানে কম্বল তোমালোকে ব্যৱহাৰ কৰা নহয় এই কম্বল বা তেনেকুৱা ধৰণৰ জাতীয় বস্তুৰ ডোম এটাত নিজকে মানে তেওঁ মানে শুবলৈ ল'লে আৰু হ'ল তাৰপিছত আহিলে if only Griffin had managed to wake up in good time all might have been well তাৰপিছত কি বুলি কৈছে চোৱা if only Griffin had managed to wake up in good time যদি গ্ৰিফিনে কি বুলি কৈছে মানে যেনে তেনে যদি তেওঁ সাৰ পালেহেঁতেন in good time all might have been well তাৰমানে ধৰা তেওঁ কাপোৰ কানি মানে এইটো ধুনীয়াকৈ চব পিন্ধি মেলি তেওঁ সেই মানে লেপ বা নিহালি ডোম মানে য'ত আছিলে বহুত থাকে না দোকানত তাত যে শুই গ'ল তেওঁ কিন্তু মানে কি হ'ল সময়মতে সাৰ নাপালে বুজি পালা না সেইকাৰণে কৈছে if only Griffin had managed to wake up in good time সময়মতে যদি যেতিয়া মানে সাৰ পাব লাগে তেতিয়া যদি সাৰ পালেহেঁতেন all might have been well চব ঠিকেই থাকিলেহেঁতেন as it was আৰু he had not wake up until the assistants were already arriving আৰু কি হ'ল মানে he had not wake up তেওঁ সাৰ নাপালে until the assistants were already arriving next morning পিছদিনা ৰাতিপুৱা দোকানত যে যিবিলাক মানে সহায়কাৰী মানুহ থাকে যিবিলাকে কাম বন কৰা মানুহ থাকে তেওঁলোক আহি নোপোৱালৈকে মানে কি হ'ল গ্ৰিফিনে সাৰ নাপালে হ'লনে when he saw a couple of them দেখিছা তোমালোকৰ এইটো ষ্টৰি এইটো দেখিছা নাই গ্ৰিফিন দেখিছা চাবা এপ্ৰ'চিং আৰু কৈছে তোমালোকৰ এইটো মই সেইটোৱে কৈছোঁ when he saw a couple of them আৰু যেতিয়া তেওঁ সেই এছিষ্টেণ্ট কেইজনমানক দেখিলে এছিষ্টেণ্ট মানে কি সহায়কাৰী মানুহবিলাক যে দোকানত কাম কৰে ছেলছমেন হওক যোনে কাম কৰে আৰু তেনেকুৱা কেইজনমানক দেখাৰ লগে লগে কি হ'ল এপ্ৰ'চিং মানে তেওঁ যেতিয়া মানে কাষ চাপি অহা সি পেনিকড এণ্ড বেগেন টু ৰান আৰু তেওঁ লগে লগে কি হৈ গ'ল পেনিক মানে কি একদম ভয় খাই গ'ল চিন্তা লাগি গ'ল আৰু এণ্ড বেগেন টু ৰান আৰু তেওঁ দৌৰিবলৈ আৰম্ভ কৰিলে হ'লনে দে নেচাৰেলি গেভ চেজ In the end, he was able to escape only by quickly taking off his newly found clothes. So, once more, he found himself invisible but naked in the chill January air.
তাৰপিছত চোৱা যেতিয়াই সেই মানুহকেইজন দেখিলে মানুহকেইজনে তেওঁ কাষ চাপি আহিলে তেওঁ কি কৰিলে সি পেনিকড এণ্ড বেগান টু ৰান আৰু তেওঁ বিৰাট ভয় খালে আৰু তেওঁ দৌৰিবলৈ ধৰিলে তাৰপাছত চোৱা তোমালোকে তেওঁতো মানুহজন ইনভিজিবল হয় মানুহজনকহে মানুহে দেখি নাপায় ট্ৰান্সপাৰেণ্ট হৈ গ'ল ইফালে সিফালে দেখা পোৱা গ'ল কিন্তু কাপোৰখিনিতো আছে কাপোৰখিনিতো তেওঁ কাপোৰখিনি পিন্ধালে তেওঁতো ভিজিবল হৈ যাব মানুহে দেখিব হয়নে তাৰপিছত কি হ'ল চোৱা দে নেচাৰেলি গেভ চেজ আৰু দেখাৰ লগে লগে সিহঁতি মানুহখিনিয়ে কোন সোমাই আছে এইটো ৰাতি ভিতৰত বুলি তেওঁলোকে দিলে খেদা তাৰপিছত কি হ'ল চোৱা In the end, আৰু শেষত he was able to escape only by quickly taking off his newly found clothes. আৰু তেওঁতো বৈজ্ঞানিক আছিলে তেওঁ টেঙৰ আছিলে গতিকে তেওঁ গম পাই গ'ল যে তেওঁক যে এতিয়া খেদি আহিছে তেওঁকতো মানুহখিনিয়ে ধৰিব গতিকে তেওঁ কি কৰিলে তৎক্ষণাত তেওঁ যে সেই নতুনকৈ যিখিনি কাপোৰ পিন্ধিছিলে সেইটো কৈছে হি ৱাজ এবল টু এস্কেপ তেওঁ অৱশেষত নিজকে মানে হাত সাৰি পলাবলৈ সক্ষম হ'ল কেনেকৈ অনলি বাই কুইকলি টেকিং তেওঁ মানে কেৱল মাত্ৰ কি হ'ল কুইকলি টেকিং মানে কি তৎক্ষণাত তেওঁ টেকিং অফ হিজ নিউলি ফাউণ্ড ক্লথছ তেওঁ নতুনকৈ যে যিখিনি কাপোৰ পিন্ধিছিলে বিচাৰি পাইছিলে যিখিনি তেওঁ পিন্ধি লৈছিলে গৰমত ঠাণ্ডাত মানে থাকিব নোৱাৰি সেইখিনি ধুমাধুম এটা এটাকৈ দলিয়াবলৈ ধৰিলে চ' ওৱান্স মোৰ হি ফাউণ্ড হিমছেল্ফ ইনভিজিবল আৰু এনেকৈ কি হ'ল ওৱান্স মোৰ আকৌ এবাৰ হি ফাউণ্ড হিমছেল্ফ তেওঁ নিজকে মানে ধৰা কি বুলি ইনভিজিবল তেওঁ নিজকে আকৌ কি কৰিলে অদৃশ্য কৰিলে বাট নেক্সট ইন দ্য চিল জানুৱাৰী এয়াৰ কিন্তু সেই যে জানুৱাৰী মাহৰ যে সেই ঠাণ্ডা দিনকেইটাত তেওঁ নিজকে কি হ'ল মানে বহুত ঠাণ্ডা পালে বাট নেক্সট মানে তেওঁ কি হৈ গ'ল কাপোৰ কানি নিপিন্ধাকৈ ঘূৰি ফুৰিবলগীয়া হ'ল আমাৰ এতিয়া জানুৱাৰী মাহত আমাৰতো এতিয়া ডিচেম্বৰ হৈ আছে জানুৱাৰী মাহত তেনেহ'লে কিমান ঠাণ্ডা লাগিব ভাবিছ লণ্ডনতো সেই তেনেকুৱা তাততো আৰু বেছি ঠাণ্ডা সেইকাৰণে কৈছে প্ৰথমবাৰতো মই তোমালোকক কৈছিলোঁ সেই যে ল'ৰা দুটাই যে তেওঁ পিছে পিছে মানে ভৰিৰ সাঁচকেইটা দেখি যে তেওঁ পিছে পিছে গৈ আছিলে সেইবাৰো তেওঁ যেনে তেনে বোকাখিনি আঁতৰি যোৱাৰ কাৰণে নিজকে হাত সাৰিবলৈ মানে সক্ষম হ'ল আৰু এই নেক্সট টাইম আকৌ তেওঁ কি হ'ল আকৌ সেই একেটা পদ্ধতিয়ে ল'লে তেওঁ কি কৰিলে একেটা পদ্ধতি মানে কি প্ৰথমবাৰতো তেওঁ ধৰা কাপোৰ পিন্ধা নাছিলে তেওঁ ভৰিৰ বোকাখিনি আঁতৰি গ'ল কাৰণে তেওঁ হাত সাৰি গ'ল পিছৰবাৰ তেওঁ কি কৰিলে এই যে বস্তুখিনি যিখিনি আছিলে তেওঁ পিন্ধিছিলে সেই পিন্ধা বস্তুখিনি তেওঁ কি কৰিলে চব এটা এটাকৈ তেওঁ খুলি দিলে কিন্তু কি হ'ল বাট নেক্সট ইন দ্য চিল জানুৱাৰী ইয়াৰ কিন্তু আৰু মানে তেওঁ সেই যে জানুৱাৰী মাহৰ মানে তীব্ৰ ঠাণ্ডাত মানে কষ্ট ভোগ কৰি ঘূৰি ফুৰিবলগীয়া হ'ল চোৱা দিছ টাইম হি ডিচাইডেড টু ট্ৰাই দ্য ষ্টক of a theatrical company in the hope of finding not only clothes but also something that would hide the empty space above his soldiers তাৰপিছত কি কৰিলে এইবাৰ তেওঁ কি কৰিলে চোৱা তেওঁ প্ৰতিবাৰেতো বুদ্ধি বনাই ঘূৰি ফুৰিছে দিছ টাইম হি ডিচাইডেড টু ট্ৰাই তেওঁ এবাৰ ঠিক কৰিলে যে মই এবাৰ বেলেগ এটা চেষ্টা কৰি চাওঁ দ্য ষ্টক অফ এ থিয়েট্ৰিকেল কোম্পানী এটা মানে থিয়েট্ৰিকেল মানে কি এই যে থিয়েটাৰ কৰা মানে এটা মানে কোম্পানী এটা আছিলে তাতে মানে তেওঁ সোমাম বুলি ঠিক কৰিলে ইন দ্য হোপ অফ ফাইণ্ডিং নট অনলি ক্লথছ তাত মানে তেওঁ ভাবিলে যে মানে মই কিবা এটা বিচাৰি পাম বুলি ভাবিলে যিটোৱে মানে তেওঁ সহায় কৰিব ইন দ্য হোপ অফ ফাইণ্ডিং নট অনলি ক্লথছ বাট অলছ' ছামথিং দ্যাট উড হাইড দ্য এম্পটি স্পেচ এবভ হিজ ছ'লজাৰ্ছ আৰু তেওঁ মানে ভাবিছিলে মই কিবা এটা পাম কিন্তু তাত অকল তেওঁ মানে বস্তু যে কি বুলি কয় কাপোৰ তাত নট অনলি ক্লথছ মানে তাত তেওঁ অকল মাত্ৰ মানে কাপোৰেই পোৱা নাছিল বাট অলছ' ছামথিং কিন্তু তাতকৈ বেছি তেওঁ পাইছিলে দ্যাট উড হাইড দ্য এম্পটি স্পেচ এবভ হিজ ছ'লজাৰ তেওঁ এতিয়া মূৰৰ ওপৰৰ যিখিনি ঠাই এবভ মানে তেওঁ কাপোৰ পিন্ধিলে ধৰা তেওঁ গোটেইখিনি বস্তু তেওঁ ঢাক খাই যাব কিন্তু এই মুখখনটো তেওঁ ট্ৰান্সপাৰেণ্ট হৈ থাকিব সেইখনটো মানে তেওঁ ভাবিলে মই ইয়াতো মানে কাপোৰ চাপোৰ লগাই দিম কিবা এটা ভাবিলে আৰু সেইখিনি তেওঁ বিচাৰি পালে কৈছে যে বাট অলছ' ছামথিং দ্যাট আৰু এটা বেছি আৰু অকণমান মানে কিবা কিবি বস্তু পালে দ্যাট উড হাইড দ্য এম্পটি স্পেচ যিটোৱে তেওঁ মানে যিডোখৰ খালী ঠাই ধৰা তেওঁ কাপোৰখিনি পিন্ধাৰ পাছত মুখখনটো খালী হৈ থাকিব গতিকে সেই খালী থকা ঠাইখিনি এবভ হিজ ছ'লজাৰ মানে কি নিজৰ বাউসীৰ ওপৰৰ যিখিনি অংশ মানে কি মুখ অংশটো সেইখিনিও যাতে মানে তেওঁ ঢাকি ৰাখিব পাৰে পৰা মানে বস্তুখিনি বিচাৰিলে চিভাৰিং উইথ কোল হি হাৰিড টু ড্ৰৰী লেন আৰু মানে তেওঁ মানে একদম মানে তীব্ৰ ঠাণ্ডাত মানে কঁপি মানে তেওঁ কি কৰিলে এই ঠাইডোখৰ এইটো লেন কি বুলি কৈছে ড্ৰৰী লেন এই লেনটো মানে কি এইবোৰ মানে লণ্ডনৰ কিছুমান মানে ঠাই হয় কি বুলি কৈছে দ্য চেণ্টাৰ অফ দ্য থিয়েটাৰ ৱৰ্ল্ড মানে থিয়েটাৰ জগতখনৰ কেন্দ্ৰস্থান তাত মানে তেওঁ কি কৰিলে ধুমাধুম সোমাই গ'ল গম পালানে চিভাৰিং উইথ কোল্ড মানে কি একদম ঠাণ্ডাত তেওঁ তত নাপাই থাকিব নোৱাৰি সোমাই গ'ল হি চুন ফাউণ্ড এ চুইটেবল শ্বপ তাৰপিছত তেওঁ এখন মানে তাত কি পালে বুলি কৈছে এখন মানে খুব মানে ভাল মানে চুইটেবল মানে কি য'ত মানে উপযোগী এখন দোকান পালে হি মেড হিজ ৱে ইনভিজিবল আৰু এটা কথা মনত ৰাখিবা তেওঁতো ভিজিবল নহয় ইনভিজিবল হৈ আছে গতিকে তেওঁ য'ত মন যায় তাতে যাব পাৰিব হি মেড হিজ ৱে তাৰপিছত তেওঁ মানে গ'ল ইনভিজিবল আপষ্টেয়াৰ্ছ এণ্ড কাম আউট a little later wearing bandages round his forehead, dark glasses, false nose, big bushy side
whiskers and a large head. তেতিয়া চোৱা তাৰপিছত তেওঁ ভিতৰলৈ সোমাই গ'ল সেই চুইটেবল শ্বপখন যোনখন মানে তেওঁ ভাবিলে এখনে ঠিক হ'ব বুলি ভাবিলে এখনত সোমাই গ'ল ইনভিজিবল মানে অদৃশ্য হৈ সোমাই গ'ল আপষ্টেয়াৰ্ছ তেওঁ ওপৰলৈ গ'ল আৰু তাৰ পৰা ওলাই আহিলে কেনেকৈ বুলি কৈছে আ লিটল লেটাৰ কিছু সময় পাছত ৱেৰিং বেণ্ডেজেছ ৰাউণ্ড হিজ ফৰহেড আৰু তেওঁ নিজৰ যে কপালত মানে কি কৰিলে গোটেই মুখখন মানে তেওঁ কাপোৰেৰে ঢাকি ৰাখিছিলে গম পালে নাই ঢাকি আনিছিলে আপষ্টে মানে আৰু কি বুলি কৈছে ডাৰ্ক গ্লাছেছ একদম মানে ক'লা মানে একদম ডাৰ্ক মানে একদম ক'লা গ্লাছ পিন্ধি ল'লে ফলছ নোজ আৰু মানে এটা ডাৰ্ক মানে ফলছ মানে কি ধৰা নিজৰ নাক নহয় আৰু মানে এটা বেলেগ এটা লগাই ল'লে বিগ হাস্কি বিগ বুশ্বি ছাইড হুইস্কাৰ্ছ মানে এই যে মানুহৰ মানে এই যে ডাঙৰ ডাঙৰ মানে এই যে দাড়ি দেখিছা নাই কিনাৰ যে থাকে মুচৰ নিচিনা যে এণ্ড এ লাৰ্জ হেড আৰু এটা ডাঙৰ মানে টুপি পিন্ধি তেওঁ ওলাই আহিলে টু এস্কেপ উইদাউট বিং চিন আৰু কি কৰিলে কি কাৰণে বুলি কৈছে টু এস্কেপ উইদাউট বিং চিন আৰু কোনো নেদেখাকৈ তেওঁ তাৰ পৰা পলাই আহিলে হি কেয়াৰলেছলি এটেক দ্য শ্বপকিপাৰ ফ্ৰম বিহাইণ্ড আৰু তেওঁ কি কৰিলে হঠাতে কি কৰিলে এই যিজন মানে শ্বপকিপাৰ মানে দোকানীজনক তেওঁ কি কৰিলে পিছফালৰ পৰা তেওঁ তৎক্ষণাত তেওঁ মানে আক্ৰমণ কৰিলে আফটাৰ হুইচ হি ৰবড হিম অফ অল দ্য মানি হি কুড ফাইণ্ড আৰু সেই মানে দোকানীজনৰ হাততো মানে দোকানৰ দেখা দোকানীবিলাকৰ ওচৰত কাষতে পইচা নাথাকে জানো সেই তাৰ পৰা তেওঁ কি কৰিলে যিমান পইচা তেওঁ গোট খাইছিলে যিমানখিনি ওচৰত আছিলে পালে গোটেইখিনি কি কৰিলে গ্ৰিফিনে মানে তেওঁৰ পৰা ডকাইত কৰি লৈ আনিলে মানে টানি আজুৰি মানে কাঢ়ি লৈ আনিলে হ'ল তাৰপিছত চোৱা হুৱেৰ হি বুক 2 rooms এট দ্য লোকেল ইন স্থানীয়ভাৱে মানে হোটেল ইন মানে কি ধৰা হোটেলৰ নিচিনা মানে স্থানীয় হোটেল এখনত তেওঁ কি কৰিলে 2টা ৰুম তেওঁ মানে বন্দবস্ত কৰিলে আৰু তাত মানে বুক কৰিলে তেওঁ তাত থাকিব আজি মোৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ আশা ৰাখিছোঁ তোমালোকে ভালদৰে মন দি পঢ়িবা আৰু বুজিবলৈ চেষ্টা কৰিবা আৰু যদি তোমালোকে কিবা বুজি নোপোৱাকৈ আছা তেতিয়াহ'লে তোমালোকে মোক কমেণ্ট ছেকশ্যনত জনাবা আৰু যদি পাৰা তোমালোকে তোমালোকৰ লগৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে তেওঁলোকে যদি কিবা বুজি নোপোৱাকৈ আছে সেইখিনি যাতে তেওঁলোকে বুজি পাবলৈ সক্ষম হয়